লোকসভা নিৰ্বাচনৰ দিন চমুচাপি অহাৰ লগে লগে প্ৰতিটো ৰাজনৈতিক দলেই তৎপৰতা বৃদ্ধি কৰিছে যোৰহাট লোকসভা লোকসভা সমষ্টিত বিজেপিৰ হৈ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াব তপন কুমাৰ গগৈয়ে ইতিমধ্যেই সেয়া নিশ্চিত হ'ল আৰু বিৰোধী ঐক্যমঞ্চৰ ফালৰ পৰা আচলতে কোনে কোনে কোন প্ৰাৰ্থী হ'ব তাক লৈ বৰ্তমান চলিছে জল্পনা কল্পনা বিশেষকৈ গৌৰৱ গগৈক প্ৰতিটো বিৰোধী ৰাজনৈতিক দলেই বিচাৰিছিলে গৌৰৱ গগৈয়ে যোৰহাট লোকসভা সমষ্টিৰ পৰা যাতে প্ৰতিদ্বন্দ্বিতা আগবঢ়ায় সেয়া বিচাৰিছিলে কিন্তু অৱশেষত গৌৰৱ গগৈয়ে হয়তো যোৰহাট লোকসভা লোকসভা সমষ্টি এৰি নগাঁও সমষ্টিৰ পৰা প্ৰতিদিতাা আগবঢ়াব যাৰ বাবে আচলতে বিমুখ হৈছে হতাশ হৈছে বিৰোধী আন ৰাজ সহযোগী ৰাজনৈতিক দলসমূহ যাৰ বাবে তেওঁলোকে নিজাববীয়াকৈ কিছু চিন্তা কৰিছে আমি ইতিমধ্যেই তৃণমূল কংগ্ৰেছৰ কথা আমি পূৰ্বতে প্ৰচাৰ কৰিছিলোঁ তেওঁলোকে কাক বিচাৰে আৰু বৰ্তমান মই উপস্থিত আছোঁ কমিউনিষ্ট দল ভাৰতীয় কমিউনিষ্ট দলৰ কাৰ্যালয়ত শিৱসাগৰ জিলা কাৰ্যালয়ত আছোঁ আৰু কমিউনিষ্ট দলটোৱে আচলতে তেওঁলোকে কি ধৰণে আগবাঢ়িব আমি সেই সন্দৰ্ভত জানিবলৈ চেষ্টা কৰিম এয়া ভাৰতীয় কমিউনিষ্ট পাৰ্টীৰ শিৱসাগৰ শিৱসাগৰ জিলাৰ কাৰ্যালয়ত বৰ্তমান উপস্থিত আছে ৰাজ্যিক সম্পাদক কনক গগৈ আছে সেইদৰে সম্ভাব্য প্ৰাৰ্থী কমিউনিষ্ট দলৰ সম্ভাব্য প্ৰাৰ্থী আছে যোৰহাট লোকসভা সমষ্টিৰ মই পোনপ্ৰথমে কনক গগৈ ওচৰলৈ আহিছোঁ কি ক'ব এই গোটেই বিষয়টো আচলতে আমি আমি আমাৰ ৰাজ্যখনতো দেশৰ নিচিনাকৈ আমি পোন্ধৰটা ৰাজনৈতিক দল ঐক্যবদ্ধ হৈছিলোঁ এতিয়াতো ষোল্লটা হ'লগৈ ষোল্লটা ৰাজনৈতিক দলে অসমত আমি এইবাৰ ওৱান ইজ টু ওৱান কেণ্ডিডেট আচলতে বিজেপিৰ বিৰুদ্ধে দিবৰ কাৰণে আমি ঐক্যবদ্ধত মিলিত হৈছিলোঁ ইতিমধ্যে আমি কেইবাখনো বৈঠকত মিলিত হৈছোঁ প্ৰায় ছখন বৈঠকত মিলিত হ'ম আৰু এই সেই ভিত্তিতে আচলতে আমি এতিয়া যদি আপোনালোকে কয় যোৰহাটৰ কথা যোৰহাটত আমি আমাৰ আমাৰ মঞ্চত বিৰোধী ঐক্য মঞ্চৰ মিটিঙত মই প্ৰস্তাৱ দিছিলোঁ যে আমি মই নহয় আমাৰ ফালৰ পৰা দিয়াৰ উপৰিও অখিল গগৈ দিছিলে যে আমি যে যোৰহাটৰ ক্ষেত্ৰত বিশেষকৈ আমি কৈছোঁ যোৰহাটত যদি গৌৰৱ গগৈক দিয়া হয় তেতিয়াহ'লে তপন গগৈ বিৰুদ্ধে মানে এটা ভাল ধৰণে যুঁজ দিব পৰা যাব আৰু আমাৰ জিকা সম্ভাৱনাটো তাত আছে আৰু ঠিক তেনেকৈ আমি সেইটো প্ৰস্তাৱ দিছিলোঁ আৰু এইটো কৈছোঁ আমি যদি যোৰহাটত যদি মানে গৌৰৱ গগৈক নিদিয়ে তেতিয়াহ'লে ইয়াত বেলেগ কাৰোবাক দিয়াৰ কোনো যুক্তি থাকিব নোৱাৰে তাত আমি চি পি আই তৰফৰ পৰা আমি কেণ্ডিডেটছা দিম যিহেতু আমি দুহেজাৰ চাৰি চনৰ পৰা আমি কণ্টিনিউছলি এই সমষ্টিটোত কণ্টেষ্ট কৰি আহিছোঁ গতিকে যোৱাবাৰো আমি কৰিছোঁ চৈধ্য চনত কৰিছোঁ ন চনত কৰিছোঁ দুহেজাৰ চাৰি চনৰ পৰা কৰি আহিছোঁ গতিকে এই কথাটো আমি কৈছোঁ কিন্তু এতিয়া শেহতীয়াকৈ দেখিছোঁ কংগ্ৰেছৰ যিটো অৱস্থা দেখিছোঁ আমি কংগ্ৰেছক সমালোচনা কৰিবলৈ যোৱা নাই যিহেতু কংগ্ৰেছে ব্ৰিক ব্ৰাদাৰ প্লে কৰি আছে সমগ্ৰ দেশখনত আৰু মানে ৰাজ্যখনতো গতিকে তেওঁলোকে আচলতে সূক্ষ্মভাৱে বিচাৰ বিবেচনা কৰি তেওঁলোকে যদি চিন্তা চৰ্চা কৰি এইবিলাক যদি আসন ভাগ বতৰা কৰে তেতিয়াহ'লে নিশ্চিতভাৱে বিজেপিক আমি প্ৰতিহত কৰিব পাৰিম এতিয়া যিকেইজনৰ নাম ওলাই আছে কংগ্ৰেছৰ তৰফৰ পৰা এইকেইজন নামৰ ক্ষেত্ৰত আচলতে কংগ্ৰেছ দলে কিবা আগবাঢ়িব পাৰিব বুলি আমি কেতিয়াও আচলতে নাভাবো সেয়েহে মই কৈছো যে আমি ছটা ছটা সমষ্টি বিৰোধী পাৰ্টীসকলক দিয়ক আৰু আঠটা সমষ্টিত কংগ্ৰেছে কণ্টেষ্ট কৰক আপোনালোকৰ ইতিমধ্যে আমাৰ পাৰ্টীৰ ৰাষ্ট্ৰীয় পৰিষদৰ মিটিং হৈ গৈছে যোৱা ফেব্ৰুৱাৰী দুই তিনি চাৰি তাৰিখৰ তাত সিদ্ধান্ত হৈছে যে আমাক আমাৰ পাৰ্টিক আমাৰ পাৰ্টীক অসমত যোৰহাট সমষ্টিটো কনচেনট্ৰেট কৰিবলৈ কৈছে সেয়েহে আমি যোৰহাটত ইতিমধ্যে ভালেকেইটা বিধানসভা সমষ্টিত আমাৰ কাম কাজ আমি চলাই গৈছো আৰু ইতিমধ্যে আমি চাৰিজনীয়া এখন পেনেল আমি প্ৰেৰণ কৰিছো সেই চাৰিজনীয়া পেনেলৰ তালিকাখন অহা ছয় তাৰিখে চূড়ান্ত হব আমাৰ নামো গৈছে আৰু আমাৰ কৃষ্ণ গগৈ নাম গৌৰৱ গগৈ ইয়াত নিৰ্বাচনত অৱতীৰ্ণ নহয় তেনেহলে যোৰহাটক আপোনালোকে প্ৰাৰ্থীটো আগবঢ়াব আগবঢ়োৱাটো এতিয়া হাণ্ড্ৰেড পাৰ্চেণ্ট চিয়'ৰ যদি এগৰাকী সম্ভাব্য প্ৰাৰ্থী আছে যদিহে গৌৰৱ গগৈয়ে যোৰহাট লোকসভা নিৰ্বাচনৰ সমষ্টিৰ পৰা প্ৰতিদিনা নকৰে তেনেহলে চি পি আই তেওঁলোকে নিজা প্ৰাৰ্থী প্ৰক্ষেপ কৰিব আৰু এগৰাকী সাম্ভাব্য প্ৰাৰ্থী আছে কৃষ্ণ গগৈ থাওৰা সমষ্টিটো বিগত সময়ছোৱাত নিৰ্বাচনত অৱতীৰ্ণ হৈছিলে সেয়া যিয়ে নহওক আপুনি কি ধৰণে প্ৰস্তুত হৈছে কি কব নহয় আমি প্ৰস্তুত আমাৰ পাৰ্টিটো প্ৰস্তুত হোৱা কথা আৰু যদি কনক গগৈ যিটো কথা কলেই আৰু যদি কি ধৰণৰ এলায়েন্সত যদি আমি অপজিট পাৰ্টীয়ে বিচৰা ধৰণৰ প্ৰাৰ্থী নাহে তেতিয়াহ'লে কমিউনিষ্ট পাৰ্টি ইয়াত কণ্টেষ্ট কৰিব আৰু আমাৰ সেই সূত্ৰে শিৱসাগৰ জিলাৰ পৰা কণৱ গগৈ আৰু কৃষ্ণ গগৈ মোৰ নামটো গৈছে যোৰহাট জিলাৰ পৰা বিশ্বজিত শইকীয়াৰ নামটো আহিছে এনেকে তিনি চাৰিজন মানুহৰ আমাৰ নাম আহিছে গতিকে সেইদিনা অহা ছয় তাৰিখে হব কিন্তু কথাটো হল যে কি ভাৰতবৰ্ষত আমি বিজেপিৰ বিৰুদ্ধে নীতিগত ফাইট দিবলৈ আমি সদায় প্ৰস্তুত আৰু কংগ্ৰেছক কৈছো তোমালোকৰ আমি আগবাঢ়ি আহা আমি সহায় কৰিবলৈ প্ৰস্তুত আৰু যদি তোমালোকে সাৰ মানি দিয়া আমি অকলে হলো যুদ্ধ দিবলৈ নীতিগত যুদ্ধ দিবলৈ প্ৰস্তুত কংগ্ৰেছৰ কোনো বিশেষ দেখা নাই মানে এতিয়া আমি অৱশ্যে এইটো ভাবিছিলো যদি কেনেবাকৈ দেৱবৰ শইকীয়া যদি কেণ্ডিডেট হল হয় তেতিয়াও কিছু কথা আমি বিবেচনা কৰিব পাৰি ধন কিন্তু এতিয়াতো সেইটো আমি দেখা পোৱা নাই ইতিমধ্যে গৌৰৱ গগৈক নগাঁৱৰ পৰা প্ৰজেক্ট প্ৰক্ষেপ কৰাৰ কথা শুনি আছো দেৱবৰ শইকীয়াই যিবিলাক কথা বাৰ্তা কৰি আছে তেওঁ নিজেও খেলিবলৈ অপাৰক বা ইচ্ছা প্ৰকাশ কৰা নাই এনেকুৱা ধৰণৰ কথা চলি আছে গতিকে আৰু বেলেগ যিসকলে বিচাৰিছে নাম কোনোবাই কোনোবাই জানিছে কোনোবাই কোনোবাই শুনিছে কিন্তু মেক্সিমাম মানুহে

ভাৰতীয় কমিউনিষ্ট দলৰ ৰাজ্যিক সম্পাদক কনক গগৈ কনক গগৈ ভাষ্য আৰু ইতিমধ্যেই এয়া নিশ্চিত হৈছে যে যদিহে গৌৰৱ গগৈয়ে যোৰহাট লোকসভা লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা আগ নবঢ়ায় তেনেহ'লে ইয়াত এই যোৰহাট লোকসভা সমষ্টিত চি পি আই নিজাববীয়াকৈ প্ৰাৰ্থিত্ব প্ৰাৰ্থী দিব আৰু সেয়া ইতিমধ্যেই স্পষ্ট কৰি দিছে